हेलो राइडर को जैसा हेलो एवरीवन रॉन्ग रास्ता पे आ गए हम। ये देखिए मेरा बहन बहुत जोरदार से चला रहा है। इनको पाला तो फल देते हो फल কি দেখুন লেডিকা দি ইডালে দেখুন সব রয়েন কেন কে বা ভিডিও এটা কবলা হে কি গুছি অসম নহয় ভাৰত নহয় একেবাৰে ভূটানৰ পৰা সবকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। ভিডিঅ'টো আজিৰ বিশেষ চাই যাব। এয়া পাখনাৰ মাজে মাজে যাই আছে, পাখনাত গাড়ী চলাব পাৰিলেহে পাৰা। পুৰা পুৰা বেটিং চেটিং লৈ পেলাই যাই আছো, একা বেকা ৰাস্তাই নাই। এয়া বাইকখন ফাঁচি গেল, বাইক ফাঁচি গেল, বাইক আনবা নাকি? কি ধুনীয়া পানী, ভিতৰে চব দেখা পায়, সোণাৰ বস্তু এটা বুলিও দেখা পায়। এই আমার উপর আংটিটো বললা, ইয়া আংটি বুলিও দেখা পায় পানির ভিতৰত, যি পৰে তাকে দেখা পায়। বহুত কাপোৰ আছিল ঘৰত যোৱা অসুবিধা, সেইকাৰণে পাহাৰতে লৈ আনলো। ইয়া ইমান এসোপা কাপোৰ আৰু এতিয়া এনেকৈ ভিজাই শুই থাকে। ইমান চাফা পানী, ভিতৰত যি পৰিও দেখা পায়, পুৰা দেখা পায়। এবাৰ এসোপা কাপোৰ লৈ আনি ইয়াত কেমেৰামেন পুৰা ৰাখি থৈ দিছোঁ। আজিৰ ব্লগটো কাপোৰ ধোৱা ব্লগ। চপলংকে পানীত সোমাই যাব, চপলংকে পানীত সোমাই যাব মোবাইলটো। আমাৰ কি পানীত সোমাব পৰা মোবাইল। পানী খালে তাৰপৰা খাব পৰা দেখিছোঁ কাটি হা পাৰ্লাৰখন খোলাৰ পৰা আৰু বিয়াৰ ছিজন হৈ আছে যিহেতু অলপ সময় নাপা হৈছোঁ, ব্যস্ত। আৰু কাপোৰ কানি বহুদিন ধুবা জমা হৈ আছিল আৰু ৰুম চুম খালী কৰিছোঁ, গতিকে ৰুমৰ কাপোৰ চাপোৰ আমি আজি গোটেইখিনি ধুই দিলোঁ। ৰুম খালী কৰি আনা কাপোৰখিনি কোরিয়ান গ্লাস একদম গ্লাস পেয়ে যাব, কোরিয়ানের নিচনা বগা হয়ে যাব, কোরিয়ানের নিচনা বগা চাপা পানি বগা থাকে না, কোরিয়ানের নিচনা বগা হয়ে যাব। আজি শনিবাৰ কলাৰো বন্ধ ৰাখলো, মাঘ বিহু আহিল, সেইকাৰণে কাপোৰবিলাক ধোৱা নাছিলোঁ। আমি তলাৰ পৰা ৰুম খালী কৰিছোঁ না, কাপোৰ চাপোৰ একো ধোৱা নাছিলোঁ। গোটা কাপোৰ লৈ আনিলোঁ আৰু অলপমান বাকী আছে চাফা তাফা কৰবা। মাঘ বিহু আহিল না, চাফা তাফা হোৱা নাই, আজি পাৰ্লাৰ বন্ধ আছিল দেই। এয়া চবে গমে পাইছে আমি নদীত কাপোৰ ধুবা আছিলোঁ। এই ৰ'দটো পৰি আছে সেইকাৰণে এনাই বা কপালখন পোচা পিছত হ'ল। আৰু আগতে আমি ইয়াতে গা ধুবা অহা আছিলোঁ আৰু আমাৰ গাঁৱত পানীৰ ব্যৱস্থাটো নাছিল না, সেইকাৰণে আমি ইয়াতে গা ধুবা অহা আছিলোঁ সৰুতে।
আৰু সৰুতে আমি ইয়াৰ পৰাই পানী খাৱা আছিলোঁ তাৰপিছত কি ধুনীয়া এয়া মই দেখাই দিছোঁ ৰ এয়া এনেকুৱা এটা কি ক'ব এইটো নিজৰা ক'ব না ভুমুক ক'ব ভুমুক বুলি কওঁ আমি এনেকুৱা এটা ধুনীয়াকৈ খান্দি লয় তাৰপিছত এইফালে পানী এনেকৈ যাই থাকে আৰু এইফালৰ গিলা আমি গাহে ধুওঁ তাৰপিছত এইফালে এনেকুৱাৰ পৰা আমি সৰুৰ পৰা আমি এনেকুৱা ভুমুকৰ পৰা পানী খাওঁ আৰু সেইফালে আছে আমাৰ গাঁওখন তাৰ পৰা আমি নিবা আহিব লাগে তাৰপিছত সৰুৰ পৰা আমি চাইকেল লৈ পেলাই পাহাৰত পানী আনিব যাওঁ তেতিয়াতো আমাৰ বাইক চাইকো নাছিল আৰু চাইকেলৰ পৰা জেন্স চাইকেল লৈ অহা আছিলোঁ আমি এই পাহাৰত আৰু এতিয়া আমি মাজে মাজে খৰালি মাহত বহুত কাপোৰ ওলাব বা বিহুৰ আগে আগে আমি এনেকৈ কাপোৰ ধুব আহোঁ তাৰপিছত এইবাৰো এনেকৈ আহিলোঁ নদীটোত আগতে বহুত মানুহ ভৰ্তি হৈ থকা আছিল কিন্তু আজিকালি অলপ খালী হ'ল যিহেতু গাঁৱে গাঁৱে পানীৰ ব্যৱস্থাও হ'ল বৰিঙো হ'ল এইফালে মায়ো কাপোৰ কচাই আছে এইফালে মোনা কাপোৰ এইফালে আৰু এইটো মোনা ল'ব লাগিব মায়ো এতিয়া নিংতেহে এই দুটাত দিলিতো ভালে তাৰপিছত বাহুবলী কাপোৰখিনি বেগত ভৰাই মনত ভৰাই লৈ এতিয়া আমি বাইকত বান্ধি লৈ যাম আমাৰ ডন আছে না পুৰা ভৰাই ল'ব এইবাৰ ঘৰতে মিলি দেংতো এখন যুদ্ধ মইতো মিলি নিদিওঁ মায়ে এখন মিলি দিব পাৰিম গাড়ীখন ধৰবা না কি ধৰবা ফুৰি থবা জেগা থবা ইয়ে আৰু সেইকেইটা দাঙি লৈ যাব লাগিব এইবাৰ এনেকৈ বান্ধি থকাতে এটা কথা কওঁ ইতানহে বাইক হ'ল আগতেতো চাইকেলহে আছিল আমি সৰুতে দুইফালে দুটা গেলাৰ এনেকৈ ৰচাই দি বান্ধি লৈ পূৰা ঘৰত পানী লৈ যোৱা আছিলোঁ হ'লে মই এইখিনি আনো গিলছিলে ৰ ডিব্ৰুগড় এবাৰ মোজা পিন্ধি ল'ম মোজা লৈ আনিছোঁ যাই পাওঁতে কেইটা বাজি যাব হেল্ল' ৰাইডাৰ ক'ত যাই আছা এতিয়া আৰু ইয়াতে লগা বস্তুগিলা আছে তুমি কি ভাত খাৱা না কি পেট্ৰল খোৱা পুৰা রাইডার যাইছে আমার আমি इनके जाम रोईटा हेलो एवरीवन रॉन्ग रास्ता पे आ गए हम ये देखिए रॉन्ग रास्ता पे आ गया है मेरा बहन बहुत जोरदार से चला रहा है इफाले रास्ता ना कि जाबे भाई मेरा बहन पूरा जोरदार से बाइक चला रहा है ये रास्ता ही नहीं है इधर ये रास्ता ना गाइस एकदम हमें माई बोली अच्छी है तू है रास्ता ये रोको है तुम ये रास्ता नहीं है भाई मैं कौन चले नहीं गया सोए मो चने के मजा कोई लक्ष्य नहीं इसने पहले ना मान से बोल रहा ये भाई तू ये रास्ता कौन बोले नहीं लंसी तू रास्ता है ना होए ओमा तू ये रास्ता ना होना আজিৰ ভিডিঅ'টো পিছে ইমানেই আছিল বাকী যি হ'ল নহ'ল কিন্তু মোৰ পাহাৰত যাই ভালকৈ চৰ্দি লাগি আহিল আৰু এতিয়া লেপৰ তলত শুই ভইচ অভাৰ কৰি আছোঁ আৰু ভিডিঅ' এডিট কৰি আছোঁ ভিডিঅ'টো সকলোৱে চাব কেনে পালে জনাব আজিলৈ আহিছোঁ বাই